নমস্কাৰ পুনৰ আজি আমি আৰম্ভ কৰিছোঁ টেট কাম ৰিক্ৰুইটমেণ্ট যিটো 2024ত হৈ গ'ল তাৰে যিখন পেপাৰ আছিল PGT পেপাৰখনৰ পাৰ্ট 2 আমি অলৰেডি পাৰ্ট 1 ডিসকাস কৰিছোঁ যদি আপুনি আমাৰ ভিডিঅ'বিলাক এতিয়াও চোৱা নাই তেন্তে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি আমাৰ প্লেলিষ্ট বনোৱা আছে বেলেগে প্লেলিষ্টৰ পৰা ভালদৰে আপোনালোকে ভিডিঅ'বোৰ চাব পাৰে এই ভিডিঅ'টো কেৱল আপোনাৰ টেটৰ কাৰণে নহয় আপোনাৰ বিএড এন্ট্ৰেন্স হওক নাইবা অন্যান্য পৰীক্ষাবিলাকৰ কাৰণেও বহুত জিকে বা ইংলিশ আৰু মেথছ গোটেইখিনি ইনক্লুড আছে আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকৰ প্ৰিপাৰেচন জাৰ্নিত যথেষ্টখিনি সহায় কৰিব আমাৰ পাৰ্ট 1ও অলৰেডি দি থৈছোঁ তাতে 20টা কুৱেশ্যন আছে আজি আমি কভাৰ কৰিম 20টা কুৱেশ্যন তাতে মিক্সড কুৱেশ্যন আছে ইয়াতে জিকে ইংলিশ মেথছ আৰু ৰিজনিংও আছে হয়তো তো আশা কৰোঁ ভিডিঅ'টোৱে আপোনাক যথেষ্টখিনি সহায় কৰিব আজি আমাৰ প্ৰথম প্ৰশ্নটি আছে দ্য ফাণ্ডামেণ্টেল ডিউটিজ ৱেৰ ইনক্লুডেড ইন দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া অন দ্য ৰিকমেণ্ডেশ্যন অফ হুইচ অফ দ্য ফলোয়িং কৈছে যে মৌলিক কৰ্তব্য কাৰ পৰামৰ্শত আমাৰ ভাৰতবৰ্ষৰ সংবিধানত অন্তৰ্ভুক্ত কৰা হৈছিল ইয়াৰে অপশ্যনবিলাকৰ ভিতৰত আছে চাহ কমিশ্যন ফাৰ্ষ্ট এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন অফ ইণ্ডিয়া তাৰপৰা সন্থানম কমিশ্যন এণ্ড চৰণ সিং কমিটি ইয়াৰে এটা আমাৰ যদি চাওঁ শুদ্ধ অপশ্যন হ'ব অপশ্যন নম্বৰ ডি চৰণ সিং কমিটি তেওঁৰে ৰিকমেণ্ডেশ্যনত কি কৰা হৈছিল আমাৰ সংবিধানত মৌলিক কৰ্তব্যসমূহ অন্তৰ্ভুক্ত কৰা হৈছিল কুৱেশ্যন নম্বৰ 22 আছে এটো ইংলিশৰ হয় এটা কুৱেশ্যন ফিল আপ দ্য ব্লেংক উইথ দ্য কাৰেক্ট অপশ্যনটো আমি ফিল কৰিব লাগে ব্লেংক প্লেচটো তাতে কৈছে প্লিজ ডু নট ব্ৰেক ইন ডেছ আৱাৰ কনভাৰচেশ্যন এইটো একেবাৰে ইজি হয় আমি ক্লাছ 9তে মনত আছে আমি 9ত পঢ়োঁতে আমি এইটো কৰিছোঁ প্লিজ ডু নট ব্ৰেক ইন আপন আৱাৰ কনভাৰচেশ্যন 9-10ত খুব আহে এইটো কুৱেশ্যন আগতে ব্ৰেক ইন আপন মানে হৈছে আমাৰ কিবা এটা বস্তুত মানে কাৰোবাৰ কথাত কনভাৰচেশ্যন এটাত ইণ্টাৰেপ্ট নকৰা আমাৰ মানে কি এই কনভাৰচেশ্যনটোত ইণ্টাৰেপ্ট নকৰিবা এনেকুৱা বুজাইছে ডোন্ট ব্ৰেক ইন আপন নেক্সটটো কৈছে এটা ফ্ৰেজেছ টাইপৰ হয় ব্ৰেক ইন আপন নেক্সটটো হৈছে কুৱেশ্যন নম্বৰ 23 আছে হুইচ টিচিং লাৰ্ণিং মেথড ৱাজ ইন্ট্ৰডিউচড বাই ডুইট WLN তলৰ কোনটো সুধিছে আমাৰ যিটো শিক্ষণ পদ্ধতি এইটো আৱিষ্কাৰ কৰিছিল এইটো আমাৰ টেটৰ কাৰণেতো হয় লগতে আমাৰ এন্ট্ৰেন্সৰ কাৰণেও বহুত জৰুৰী কুৱেশ্যন হয় যিটো LN হয় তেওঁ আমাৰ আৰম্ভ কৰিছিল তেওঁ ইন্ট্ৰডিউচ কৰিছিল যিটো আমাৰ মাইক্ৰ টিচিং হয় সেই টিচিং চিষ্টেমটো তো এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন নেক্সট কুৱেশ্যনটো কৈছে দ্য টাইগাৰ ডান্স অৰ বাঘ ডান্স অফ ওড়িশা ইজ পাৰফৰ্ম ইন হুইচ মান্থ যিটো আমাৰ ফেমাছ টাইগাৰ ডান্স উৰিষ্যাৰ হয় এইটো এটা কুৱেশ্যন হ'ব পাৰে যে টাইগাৰ ডান্স এইটো ক'ৰ ডান্স হয় এইটো হ'ব উৰিষ্যাৰ এই উৰিষ্যাৰ টাইগাৰ ডান্স বা বাঘ ডান্সটো কোন মাহত পৰিৱেশন কৰা হয় সুধিছে ইয়াৰ অপশ্যনবিলাকৰ অপশ্যন নম্বৰ চি চ'ত যিটো মাহ হয় চ'ত মাহত এই উৰিষ্যাৰ টাইগাৰ ডান্সটো আমাৰ কি কৰা হয় পৰিৱেশন কৰা হয় Next to question number 25. As a teacher teaching of the age of 12 to 18 years, how would you support the learners to create a positive environment in school? 12 পৰা 18 বছৰ ছাত্ৰ-ছাত্ৰীক পাঠদান কৰোঁতে তুমি শিক্ষক হিচাপে কেনেকুৱা ধৰণৰ এটা পৰিৱেশৰ সৃষ্টি কৰিবা সুস্থ পৰিৱেশ সৃষ্টি কৰাত মানে এই ক্ষেত্ৰত আগভাগ ল'বা এনেকুৱা সুধিছে ইয়াৰে অপশ্যনবিলাকৰ ভিতৰত যদি চাওঁ আমি অপশ্যন নম্বৰ এইটোত আছে ক্ৰিয়েট এ কনফ্লিক্ট ফ্ৰী এনভাইৰনমেণ্ট এটা আমি সংঘাত মুক্ত পৰিৱেশৰ সৃষ্টি কৰিম বুলি কৈছে where learners can freely express themselves and their personal issues and concerns by being able to share an anxiety free manner য'ত মানে তেওঁলোকে মনৰ ভাৱবিলাক কোনো মানসিক চাপৰ পৰা মুক্ত হৈ ব্যক্তিগত কথাবিলাক আলোচনা কৰিব পৰা পৰিৱেশ পাব এইটো একেবাৰে আমাৰ এনেকুৱা লাগিছে যে এইটো হ'ব নিচিনা লাগিছে তো এইকাৰণে আমি বাকীকেইটাও চাওঁ everyone has been taught through কি কৈছে teenage years sometimes teenage can be irrational therefore it is important for them to distinguish between right and wrong এৰে কৈছে সকলোৱে কৌখুৰ অৱস্থাৰ মাজেৰে পাৰ হৈ আহে আৰু এনে সময়ত অযৌক্তিক ইৰেশ্যনেল বুলি কৈছে যিবিলাক চিন্তা থাকিব পাৰে সেয়ে ভাল বেয়াৰ পাৰ্থক্য বিচাৰ কৰিব পৰাটো বাঞ্ছনীয় এটোটো নহ'ব পাৰে কাৰণ বিচাৰ কৰিব নোৱাৰিব পাৰে তো সেইকাৰণে আমি এই অপশ্যনটো আমি এলিমিনেট কৰিম নেক্সট টু কৈছে অপশ্যন নম্বৰ চি teenagers enter risky behaviors like unprotected physical contact, drug abuse, alcohol, unsafe diving, instigate daring challenges with peer groups. Therefore, appropriate disciplinary actions must be taken against the children. Et কৈছে যে কিশোৰীসকলে অসংৰক্ষিত শাৰীৰিক সংযোগ, ড্ৰাগ সেৱন, মাদক দ্ৰব্যৰ প্ৰতি আসক্তি, অনিয়ন্ত্ৰিত গাড়ী চালনা আদিৰ দৰে বিপদজনক আচৰণ সমনীয়াৰ লগত সাহসী প্ৰতিযোগিতাৰ পৰিৱেশ সৃষ্টি কৰে বুলি কৈছে সেয়ে তেনেকুৱা ল'ৰা-ছোৱালীক নিয়ন্ত্ৰণ কৰিবলৈ বিহিত ব্যৱস্থা ল'ব লাগে ঠিকই আছে কিন্তু এটো আমি ষ্টুডেন্টৰ এটা মানে ডিসিপ্লিন একশন লোৱাটো কথা নহয় আমি কেনেকৈ তাক ঠিক কৰিব সেইটো চাব লাগিব তো এখানে অপশ্যন সি টো আমি এলিমিনেট কৰিম নেক্সট টু কৈছে অপশ্যন নম্বৰ ডি ইনকালকেট গুড মৰেল বিহেভিয়াৰ বাই ৰেগুলাৰলি কণ্ডাক্টিং ৰিলিজিয়াছ এণ্ড ভেলু বেছড এডুকেশ্যন
ক'ৰবাত নহয় ক'ৰবাত এইটো হয় যে নিয়মিতভাৱে নীতিগত ধাৰ্মিক শিক্ষা প্ৰদান কৰি আমি তেওঁলোকৰ চৰিত্ৰক কি কৰিম ভাল কৰিম এনেকুৱা ধৰণৰ হয় ভাল চৰিত্ৰ এটা গঠন কৰিম কিন্তু আটাইতকৈ যদি আমি এপ্ৰপ্ৰিয়েট চাওঁ যিহেতু আমাৰ পেডাগজি আটাইতকৈ এপ্ৰপ্ৰিয়েট আনচাৰটো বিচাৰিব লাগে অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান হ'ব ইয়াতে আমি কেইটা কৰিম কনফ্লিক্ট ফ্ৰী যিটো আমাৰ এটা পৰিৱেশ সেইটো সৃষ্টি কৰিম যাতে ল'ৰা ছোৱালীয়ে মুক্তভাৱে কি কৰিব তেওঁলোকৰ মনৰ কথাবিলাক শ্বেয়াৰ কৰিব পাৰে নেক্সটটো কৈছে ৱেৰ ইজ দ্য ভালচাৰ কনজাৰ্ভেশ্যন ব্ৰিডিং চেণ্টাৰ অফ আছাম লোকেটেড অসমৰ সগুণ সংৰক্ষণ প্ৰজনন কেন্দ্ৰ অসমত ক'ত আছে সুধিছে ইয়াৰ অপশ্যনছ আছে ৰাণী গোৱালপাৰা টিয়ক সোণাৰী ইয়াৰ অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান ৰাণী কামৰূপ যিটো ডিষ্ট্ৰিক্ট হয় তাতে আছে ৰাণী এই ৰাণীতে কি আছে আমাৰ সগুণ সংৰক্ষণ প্ৰজনন কেন্দ্ৰ অৱস্থিত নেক্সটটো কৈছে 27 এট পেৰিছ 2024 অলিম্পিক্স মানু ভাক্কাৰ ওৱান ব্ৰঞ্জ মেডেলছ ইন হুইচ অফ দ্য ফলোয়িং ইভেণ্টছ কোনকেইটা ইভেণ্টত মানু ভাক্কাৰে পেৰিছ অলিম্পিকত ব্ৰঞ্জ মেডেল জিকিছে সুধিছে উইমেন্স 25 পিষ্টল তাতে কৈছে 25 মিটাৰ পিষ্টল উইমেন্স 10 মিটাৰ এয়াৰ পিষ্টল মিক্সড 10 মিটাৰ এয়াৰ পিষ্টল টিম উইমেন্স 10 মিটাৰ এয়াৰ ৰাইফল তো ইয়াতে পিষ্টল ৰাইফল আছে সেইকাৰণে কনফিউজ হ'ব পাৰে মানুহবিলাকে ইয়াৰে যদি চাওঁ অপশ্যন তেওঁ দুইটাৰে 10 মিটাৰে আছিল এটা সিঙ্গল আছিল এটা ডাবল আছিল টিমত আছিল এটা অপশ্যন নম্বৰ আমাৰ সি ইজ দ্য ৰাইট ওৱান ট্ৰু এণ্ড থ্ৰী ট্ৰুত আছে উইমেন্স 10 মিটাৰ এয়াৰ পিষ্টল আৰু চিত আছে 3 নম্বৰটোত আছে মিক্সড 10 মিটাৰ এয়াৰ পিষ্টল টিম এটা টিম আৰু এটা সিঙ্গল হয় অপশ্যন নম্বৰ সি ইজ দ্য ৰাইট ওৱান নেক্সটটো কৈছে একৰ্ডিং টু জন ডিউই দ্য টিচাৰ শুড গাইড ষ্টুডেণ্ট এজ ডেছ ইন পাৰ্থ অফ নলেজ ইয়াতে কৈছে যে জন ডিউৰ মতে এগৰাকী শিক্ষকে জ্ঞানৰ পথত আগুৱাই নিব লাগে ডেছ হিচাপে ইয়াতে অসমীয়া যদি হয় আমি প্ৰথম যদি ফেচিলিটেটৰ তাত আছে সুবিধা প্ৰদানকাৰী বুলি ক'ম গাইড মানে পথ প্ৰদৰ্শক চিটো হৈছে ফিলচফাৰ বা দাৰ্শনিক আৰু ডিটো হৈছে একোৱেই নহয় সেইকাৰণে আমি কি হয় মন দিব যে এইটো বহুতে ভুল কৰিছে পথ প্ৰদৰ্শক লিখিছে টিচাৰক কিন্তু আনচাৰটো হ'ব লাগে আনচাৰ এ ফেচিলিটেটৰ তাৰ মানে সুবিধা প্ৰদানকাৰী সেইকাৰণে আমি সদায় ইংলিছ টাৰ্মটো বেছি গুৰুত্ব দিব লাগে কাৰণ ইংলিছ টাৰ্মটোৱে ৰাইট বুলি শেষত ফাইনেল ডিচিশ্যন মানে ইংলিছ টাৰ্মটোৰ দ্বাৰা লোৱা হয় কেতিয়াবা আমাৰ ট্ৰান্সলেশ্যন কৰোঁতে কি হয় যে এপ্ৰপ্ৰিয়েট নহ'ব পাৰে আছামিজ ট্ৰান্সলেশ্যনটো সেইকাৰণে আমি ইংলিছটো চোৱাটো ভাল আৰু সেইটো চায়ে আছামিজটো চাই এবাৰ বহুতেই কুৱেশ্যনটো ভুল কৰিছে একচুৱেলি আনচাৰ হ'ব লাগে অপশ্যন নম্বৰ এ ফেচিলিটেটৰ বা সুবিধা প্ৰদানকাৰী জন ডিউৱে টিচাৰক কি কৈছে আমি ষ্টুডেণ্টক সুবিধা প্ৰদানকাৰী হিচাপে কি কৈছে আগুৱাই নিব লাগে নেক্সটটো কৈছে কি 29 টুকলাই চাহ গৱেষণা কেন্দ্ৰ কেতিয়া স্থাপন হৈছিল ইন হুইচ ইয়েৰ ৱাজ টুকলাই টি ৰিচাৰ্চ ইনষ্টিটিউট এষ্টাব্লিছ এইটো একেবাৰে ইজি কুৱেশ্যন হয় অপশ্যনছবিলাকৰ ভিতৰত অপশ্যন নম্বৰ বি 1911 চনত 1911 ইজ দ্য ৰাইট আনচাৰ আৰু ক'ত আছে টুকলাই টি ৰিচাৰ্চ ইনষ্টিটিউট সেয়া আছে যোৰহাটত নেক্সট কুৱেশ্যনটো কৈছে হাউ ডাজ ইমোশ্যন ইফেক্ট লাৰ্ণিং ইমোশ্যন বা আমাৰ আৱেগে কেনেকৈ আমাৰ শিকনত প্ৰভাৱ পেলাই সুধিছে লাৰ্ণিঙত প্ৰভাৱ পেলায় প্ৰথমতে কৈছে ইমোশ্যন গিভছ দ্য ৰাইট মুড টু লাৰ্ণ আৱেগে আমাৰ কি কৰে শিক্ষা গ্ৰহণৰ সঠিক আমেজ দিয়ে সুধিছে সঠিক মুড এটা দিয়ে নেক্সটটো কৈছে অপশ্যন নম্বৰ বি ইমোশ্যন ডাজেণ্ট হেভ ডাইৰেক্ট ইম্পেক্ট অন লাৰ্ণিং আৱেগৰ কোনো পোনপটীয়া সম্পৰ্কই নাই বুলি কৈছে শিক্ষা গ্ৰহণত আমি সেইটো অপশ্যন এলিমিনেট কৰিম অপশ্যন নম্বৰ চিত কৈছে লাৰ্ণিং কেন হেপেন ৱেন দেয়াৰ ইজ এ হেল্ডি ইমোশ্যনেল এনভাইৰনমেণ্ট এটা সুস্থ আৱেগিক বিকাশ হ'লেহে কি হ'ব শিক্ষা গ্ৰহণটো সম্ভৱ বুলি কৈছে একেবাৰে শুদ্ধ হয় এইটো নেক্সট কৈছে ইমোশ্যন কেন হেভ এডভাৰ্ছ ইফেক্ট অন ইণ্টেলেকচুৱেল এবিলিটিজ অফ চিলড্ৰেন আৱেগৰ প্ৰভাৱ ঋণাত্মকভাৱে ল'ৰা ছোৱালীৰ বৌদ্ধিক বিকাশত পৰে বুলি কৈছে ঋণাত্মক এডভাৰ্ছ ইফেক্ট বুলি কৈছে তো সেইটো আমি এডভাৰ্ছ নহয় কি ধনাত্মকহে হ'ব আৱেগটো সেইকাৰণে অপশ্যন নম্বৰ ডিটো আমি এলিমিনেট কৰিম এতিয়া গোটেইকেইটা অপশ্যনৰ ভিতৰত মষ্ট এপ্ৰপ্ৰিয়েট হ'ব অপশ্যন নম্বৰ চি লাৰ্ণিং কেন হেভেন ৱেন দেয়াৰ ইজ হেল্ডি ইমোশ্যনেল ডেভেলপমেণ্ট য'ত হেল্ডি ইমোশ্যনেল ডেভেলপমেণ্ট থাকিব তাতে আমাৰ লাৰ্ণিংটো সম্ভৱ হ'ব শিক্ষণ সম্ভৱ হ'ব নেক্সট কুৱেশ্যন 31 তাতে কৈছে উইথ ৰেফাৰেঞ্চ টু দ্য অল ইণ্ডিয়া ছাৰ্ভে অন হায়াৰ এডুকেশ্যন AIHHE 2021-2022 কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট তলৰ কোনটো ষ্টেটমেণ্ট সুধিছে শুদ্ধ হয় এই যিটো আমাৰ AIHHE বুলি HE মতে তাতে কৈছে কুৱেশ্যন অপশ্যন ষ্টেটমেণ্ট নম্বৰ 1 দ্য টোটেল এনৰলমেণ্ট ইন হায়াৰ এডুকেশ্যন ইন 2021-2022 হেজ ইনক্ৰিজ ফ্ৰম প্ৰিভিয়াছ ইয়েৰ কৈছে যে লাষ্টৰ যি প্ৰিভিয়াছ ইয়েৰবিলাকতকৈ আমাৰ 21-22 চনত যিটো হায়াৰ এডুকেশ্যনৰ এনৰলমেণ্টটো বাঢ়িছে আৰু বাকীটো কৈছে দ্য এনৰলমেণ্ট ইজ হায়াৰ ইন কমাৰ্চ ষ্ট্ৰীম এইটো নহয় কমাৰ্চ ষ্ট্ৰীমত অপশ্যন নম্বৰ 3 কৈছে দ্য হায়েষ্ট শ্বেয়াৰ ইন ফৰেন ষ্টুডেণ্টছ ইজ ফ্ৰম ভূটানৰ পৰাও এইটো নহয় একচুৱেলি ভূটানৰ পৰা অহা নাই তো ইয়াৰে যদি অপশ্যন চাওঁ অপশ্যন নম্বৰ 1 ইজ দ্য ৰাইট আনচাৰ হয় 21-22 চনত কি হৈছে আগতকৈ আমাৰ কি হৈছে হায়াৰ এডুকেশ্যনৰ যিটো এনৰলমেণ্ট হয় এইটো বাঢ়িছে অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান নেক্সট কৈছে 32 ইয়াতে কৈছে মেচ দ্য ফলোয়িং লাৰ্ণিং ডিজেবিলিটিজ উইথ ইয়াৰ এপ্ৰপ্ৰিয়েট চিমটমছ যিবিলাক চিমটমছ আছে আৰু তাৰ লাৰ্ণিং ডিজেবিলিটি কোনটো কিহৰ লগত জড়িত তাক মিলাবলৈ দিছে
ইয়াৰে অপশ্যনছবিলাক যদি কওঁ আমি চাওঁ ডিছলেক্সিয়া হৈছে এটা লাৰ্ণিং ডিজেবিলিটি কিহৰ লগত ৰিলেটেড ডিফিকাল্টি ইন ৰিডিং অৰ স্পেলিঙৰ লগত ৰিলেটেডটো কোৱা হয় ডিছলেক্সিয়া তাৰপিছত ডিছকেলকুলিয়া ভেৰি ইজি কেলকুলেশ্যনৰ লগত প্ৰব্লেম কেলকুলেশ্যন মানে কি মেথমেটিকেল অপাৰেশ্যন অপশ্যন নম্বৰ ডিত আছে ডিছকেলকুলিয়া প্ৰব্লেম ইন ডুইং মেথমেটিকেল অপাৰেশ্যন নেক্সট হৈছে ডিছগ্ৰাফিয়া সেইটো ৰাইটিঙৰ লগত এটা হৈছে ৰিডিং এটা হৈছে কেলকুলেশ্যন এটা হৈছে ৰাইটিং ডিছগ্ৰাফিয়া হ'ব ডিফিকাল্টি ইন ৰাইটিং আণ্ডাৰষ্টেণ্ডিং স্পেলিং কনভেনশ্যনছ ডিছপ্ৰেক্সিয়া যে যিটো মটৰ স্কিলৰ লগত ৰিলেটেড হাত ভৰি লৰচৰ কৰাত বা মটৰ স্কিলবিলাকত প্ৰব্লেম হয় কোঅৰ্ডিনেট কৰাত ডিফিকাল্টি ইন কোঅৰ্ডিনেশ্যন বিটুইন চাইল্ড মটৰ স্কিলছ আৰু অপশ্যন নম্বৰ 5ত আছে ডিছফেজিয়া হৈছে লেংগুৱেজৰ কম্প্ৰিহেনশ্যন নহয় তেওঁলোকে সহজে বুজি নাপায় লেংগুৱেজবিলাক ডিফিকাল্টি প্ৰব্লেমছ ইন লেংগুৱেজ কম্প্ৰিহেনশ্যন তো ইয়াৰে অপশ্যনবিলাকৰ ভিতৰত চাওঁ অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান নেক্সট এটা জিকে কুৱেশ্যন হয় একেবাৰে ইজি হয় হোৱাট ইজ দ্য আদাৰ নেম অফ মল্লদেৱৰ অন্য নাম কি দিছে আমি সকলোৱে জানো অপশ্যন ভিতৰত নৰনাৰায়ণ দিছে শুক্লধ্বজ বিশ্বসিংহ নান অফ দেম অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান নৰনাৰায়ণ হৈছে মল্লদেৱৰ অন্য এটা নাম Next question number 34. The best way of a teacher to integrate technology with development of teaching skill is. এতিয়া কৈছে যে এগৰাকী শিক্ষকৰ পাঠদান কৌশলৰ বিকাশ তাত প্ৰযুক্তিৰ সংহতি মানে ইণ্টিগ্ৰেশ্যন সবাতোতকৈ উৎকৃষ্ট পথ কোনটো দিছে ইয়াতে কৈছে এনকাৰেজিং ইচ টিচাৰ টু ক্ৰিয়েট হোৱাটছএপ গ্ৰুপ ফৰ হাৰ ক্লাছ হোৱাটছএপ গ্ৰুপ ক্লাছ কৰাটো এইটো এপ্ৰপ্ৰিয়েট আমি বুলি নধৰিম অপশ্যন বিত কৈছে এনচিয়ৰিং ডেট টেকনলজি ইজ দ্য পাৰ্ট অফ দ্য স্পেচিফিক নাম্বাৰ অফ লেশ্যন ইচ উইক স্পেচিফিক নাম্বাৰ অফ লেশ্যনৰ ক্ষেত্ৰত বুলি কৈছে প্ৰতি সপ্তাহে যাতে তেওঁলোকে কেইটামান শ্ৰেণীত প্ৰযুক্তিৰ ব্যৱহাৰ তাক নিশ্চিত কৰা অপশ্যন চি কৈছে ক্ৰিয়েটিং এন এক্সাম্পলে টেকনলজি ইণ্টিগ্ৰেটেড লেশ্যন প্লান ফৰ ইচ গ্ৰেড লেভেল প্ৰতিটো গ্ৰেডৰ কাৰণে উপযোগী হোৱাকৈ এটা সংযুক্ত বা ইণ্টিগ্ৰেটেড লেশ্যন প্লান প্ৰৱৰ্তন কৰা অপশ্যন ডিত কৈছে মডেলিং দ্য ইফেক্টিভ ইউজ অফ টেকনলজি টুলছ থ্ৰু আউট দ্য স্কুল ইয়েৰ এতিয়া কৈছে যে কাৰ্যকৰী ব্যৱস্থাপনাৰ দ্বাৰা প্ৰযুক্তি আহিলাৰ ব্যৱহাৰ বিদ্যালয়ৰ শৈক্ষিক বছৰৰ বাবে সম্পূৰ্ণকৈ প্ৰস্তুত কৰা ইয়াৰে যদি অপশ্যন চাওঁ অপশ্যন ডি ইজ দ্য ৰাইট ওৱান মষ্ট এপ্ৰপ্ৰিয়েট যদি অপশ্যন চাওঁ অপশ্যন নম্বৰ ডিটো হ'ব মডেলিং দ্য ইফেক্টিভ ইউজ অফ টেকনলজি টুলছ থ্ৰু আউট দ্য স্কুল ইয়েৰ নেক্সটটো কৈছে এইটো একেবাৰে ইজি কুৱেশ্যন হয় অসম সাহিত্য সভাৰ লোগো কোনে বনাইছিল কিন্তু সেয়া ইজি হ'লেও মানুহে মানে কেতিয়াবা কি হয় জানিও ভুল কৰা হয় দ্য লোগো অফ আসাম সাহিত্য সভা ৱাজ ডিজাইন বাই হোম কোনে কৈছিল যুগল দাস অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট ওৱান নেক্সট কৈছে 36 এইটো এটা ইংলিছৰ কুৱেশ্যন হয় ফিল আপ দ্য ব্লেংকছ উইথ দ্য কাৰেক্ট অপশ্যন প্লিজ ডু নট ডেছ দ্য অফাৰ মেড বাই দ্য চেয়াৰমেন এটা সুধিছে এতিয়া আচলতে কোনটো হ'ব সুধিছে ইয়াৰে অপশ্যন ভিতৰত 36ৰ অপশ্যন হ'ব ডু নট refuse the option number C refuse the offer made by the chairman 37ত কৈছে adolescence is a sensitive stage in the context of emotional development according to Stanley Hall this period of transition is better known as the এইটো এটা বহুত ফেমাস কুৱেশ্যন সকলোৱে জানে তাতে কৈছে যে আবেগ আৰু অনুভূতিৰ বিকাশৰ ক্ষেত্ৰত আমাৰ কৈশোৰ কালটোৰ এক সংবেদনশীল সময় হৈছে ষ্টেনলি হল নামৰ এজন ব্যক্তি আছিল তেওঁ মতে এই সময়ছোৱাক তেওঁ কি বুলি আখ্যা দিছে এইটো একেবাৰে ইজি অপশ্যন নম্বৰ বি তেওঁ কৈছিল যে ষ্টেনলি হলে কৈশোৰ কালটোক এডলচেন্স কালটোক এজ অফ ষ্ট্ৰম এণ্ড ষ্ট্ৰেছ বুলি কৈছে ধুমুহা আৰু উৎপীড়নৰ কাল ধুমুহা বা মানসিক চাপৰ সময় এনেকৈ কয় অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান এজ অফ ষ্ট্ৰম এণ্ড ষ্ট্ৰেছ ধুমুহা আৰু উৎপীড়নৰ সময় বুলি কৈছে কোনে ষ্টেনলি হল এডলচেন্স পিৰিয়ডটো যিটো আমাৰ কৈশোৰ কাল সেইটো নেক্সটটো কৈছে কুৱেশ্যন নম্বৰ 38ত এটা মেথছৰ কুৱেশ্যন আছে দ্য প্ৰফিট আৰ্ণ ৱেন এ চাৰ্ট ইজ চল্ড ইন ₹600 ইজ 10 টাইমছ দ্য লছ ইনকাৰ্ড ৱেন ইট ইজ চল্ড ফৰ ₹270 find at what price he should sell the chart if he wants to make a profit of 20% তো এইটো হ'ব আনসাৰ তো অপশ্যন নম্বৰ ডি 360 হয় ইয়াৰ আনসাৰটো Next 39টোত কৈছে research suggests that in a diverse classroom teachers expectation for our students from her students that they are learning এতিয়া কুৱেশ্যন নম্বৰ 39টোত কৈছে যে ৰিচাৰ্চে গৱেষণাই কি দেখাইছে বুলি কৈছে গৱেষণা অনুসৰি যে বৈচিত্ৰ্যপূৰ্ণ এটা ক্লাছৰুম বৈচিত্ৰ্য মানে ডাইভাৰ্ছ ক্লাছৰুম এটাত শিক্ষকৰ ছাত্ৰ ছাত্ৰীৰ প্ৰতি প্ৰত্যাশা শিক্ষকে কি আশা কৰিব মানে ষ্টুডেণ্টৰ পৰা ডেছ তেওঁলোকৰ শিকনৰ ওপৰত কিহৰ ওপৰত বুলি কৈছে 39টোত অপশ্যনত কৈছে হেভ এন ছিগনিফিকেণ্ট ইম্পেক্ট অন খুব এটা ইম্পেক্ট আছে বুলি কৈছে অপশ্যন বিত কৈছে আৰ দ্য সোল ডিটাৰমিনেণ্ট অফ সোল মানে একমাত্ৰ নিৰ্ণায়ক হয় অপশ্যন নম্বৰ চি কৈছে যে শুড নট বি কৰিলেটেড উইথ কোনো ধৰণৰ সম্পৰ্কই নাই আৰু নেক্সটটোত কৈছে যে
ডু নট হেভ এনি ইফেক্ট অন কোনো প্ৰভাৱ নেপেলায় তো ইয়াৰে অবভিয়াছলি আনচাৰ ওলাই আছে ইয়াতে ইম্পেক্ট পেলাব যে এজন শিক্ষকৰ যিটো আমাৰ বৈচিত্ৰ্যপূৰ্ণ ক্লাছৰুমত ছাত্ৰ ছাত্ৰীৰ যিটো প্ৰত্যাশা সেইটো তেওঁলোকৰ কি আছে গুৰুত্বপূৰ্ণভাৱে প্ৰভাৱ পেলায় হেভ এ ছিগনিফিকেণ্ট ইম্পেক্ট অন অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট ওৱান Option number 4, question number 40 আছে fill up the blank with a correct option. Italy has lot of offered India in her efforts to leap this the 21st century. Question number 42 এটা ইংলিশৰ question leap কি হ'ব leapৰ লগত কি লাগিব কৈছে leap into হ'ব leap into the 21st century. তাৰ পাছতে আহিলে কুৱেশ্যন নাম্বাৰ 41 টো আছে অসমত গড় দিৱস কোন দিনা পালন কৰা হয় when is rhino day observed in Assam এটো আপোনালোকে কমেন্ট কৰি জনাব আপোনালোকলৈ এটো এৰিছো আশা কৰি তো একেবাৰে ইজি কুৱেশ্যন হয় rhino day কেতিয়া পালন কৰা হয় চাব ভালদৰে আহিয়ে থাকে বেলেগ এক্সাম বিলাকতো আশা কৰি এই ভিডিওটো আপোনালোকে ভাল পাইছে আপোনালোকে এবাৰ আকৌ কোৱেশ্যন আনসাৰবিলাক ভালদৰে এইবিলাক লিখি ৰাখিব আৰু এইবিলাক পঢ়িব যাতে মানে এনেকুৱা হয় জনা কুৱেশ্যনো আমাৰ ভুল হৈ যায় সেইকাৰণে আমি বাৰে বাৰে এইবিলাক যদি মনত পেলাই নাথাকো আমি পাহৰি যাওঁ তো সেইকাৰণে আশা কৰোঁ আপোনালোকে ভিডিওটো ভাল পাইছে যদি ভাল পাইছে লাইক কমেন্ট শ্বেয়াৰ কৰিব আৰু নেক্সট পাৰ্টটো অতি সোনকালে আহিছে থ্যাংক ইউ ফৰ ওয়াচিং থ্যাংক ইউ